হ্যালো বন্ধু সকল, আজি গ্রেড ফোরৰ কাৰণে ভাল খবৰ লৈ আহিছোঁ। আপোনালোকে মোৰ চেনেলত নতুন হ'লে ছাবস্ক্রাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব। আজি অসম চৰকাৰৰ নতুন নিযুক্তি গ্রেড ফোরৰ বাবে এডমিট কার্ড মুকলি কৰিছে। গতিকে আপোনালোকৰ হাতত আৰু বেছি সময় নাই, যিকেইদিন সময় আছে এই সময়খিনিৰ ভিতৰত আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰক আৰু পৰীক্ষাৰ কাৰণে সাজু হৈ থাকক। এই সময়খিনি আপোনালোকে আৰু বেছি অপচয় নকৰিব, নষ্ট নকৰিব। আৰু যিসকলে এতিয়ালৈ এডমিট কার্ডটো ডাউনলোড কৰিব পৰা নাই, আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত গৈ এপ্লিকেশ্যনৰ আইডি আৰু পাছৱৰ্ড দি লগ ইন কৰক আৰু এডমিট কার্ডটো ডাউনলোড কৰি লওক। আৰু যিসকলে এডমিট কার্ডটো ডাউনলোড কৰিব পৰা নাই, পাছৱৰ্ডটো পাহৰি গৈছে আৰু ফৰগেট পাছৱৰ্ডটো মাৰি ৰেজিষ্টাৰ মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ দি লগ ইন কৰক আৰু এডমিট কার্ডটো ডাউনলোড কৰি লওক। ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, তাতে ক্লিক কৰিও আপোনালোকে ডাউনলোড কৰিব পাৰিব। এনেকুৱা ভিডিঅ' পাবলৈ চেনেলটো লাইক কৰক আৰু ছাবস্ক্রাইব কৰি বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব। ভিডিঅ'খন চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ।